साला गोय सालू रिपोर्ट खिनियो सालू जथेष्ट इम्प्रूव करिसे तुमिता होनकाले यूएसए निबो परा करि दिया तार ट्रीटमेन्टत जिमान खरस हय मय करिम ताक होनकाले हुस्थ करि आनिम मय मा मोर खाबो मन जुवा नाय কথা কৈছে চোৱা দিনৰ দিনটো এনেকৈ নোখোৱাকৈ থাকিলে হ'ব নেকি বহা খাবলৈ বহা মা প্লিজ একেবাৰে মন যোৱা নাই কৈছো নহয় মই তুমি খাব লাগিব বুলি বহা নোখোৱা নোবোৱাকৈ ডিউটি কৰিলেহে হয় বডি লৈ গৈ আছে নেকি ঠিক আছে আপুনি এৰেঞ্জমেণ্টখিনি কৰক মই গৈ আছো হ'ব বৰমা আহক বহক তুমি কৰবালৈ যোৱা যাবলৈ ওলাইছিলো এঠাইলৈ বিৰিণা নাই নেকি
কার সিতা জ্বলালো। মোর ককার অস্তিত্ব নাই, এতিয়া কারো কারণে আর নিজের ক্ষতি নক উলিয়াই পঠিয়া তাই নিয়তীয়ে কপালত কি লিখিছে সেইটো কোনেও কব নোৱাৰেও বীৰনা, যি হব লগা আছে হবই। কিন্তু কিশোৰৰ কপালত যি লিখা আছে মই সলনি কৰিম। সি অলপ সুস্থ হলে মই তাক বাহিৰলৈ লৈ যাম। নিন, মই পইচা গোটাইছো। নালাগে বৰমা। উঠৰ পৰশত নাচে বৃষ্টি, উঠৰ পৰশত নাচে বৃষ্টি, মোৰ কপালখন ইমান ধুনীয়া ন বৰমা? মা শব্দটো নুবুজোতেই মাক মোৰ পৰা কাঢ়ি লৈ গ'ল। যেতিয়া বুজা হ'লো বেলেগক মা বুলি ভাবিলোঁ, যিয়ে এক মুহূৰ্তৰ বাবেও মোক নিজৰ বুলি নাভাবিলে, কেৱল দেখুৱাই বাহিৰৰ পৰা মৰম কৰিলে। এতিয়া নিজেই মাক হলো, নিজৰ ছোৱালীক হেৰুৱাই বিচাৰি ফুৰোতে নিজৰ মাক মই সৎকাৰ কৰিবলৈ পালোঁ। ইয়াতকৈ ভাল ভাগ্য কাৰোবাৰ আছেনে বৰমা? নিয়তীয়ে কপালত কি লিখিছে সেইটো কোনেও কব নোৱাৰেও বীৰনা, যি হব লগা আছে হবই। কিন্তু কিশোৰৰ কপালত যি লিখা আছে মই সলনি কৰিম। সি অলপ সুস্থ হলেই মই তাক বাহিৰলৈ লৈ যাম। নিন, মই পইচা গোটাইছো। নালাগে বৰমা, আপুনি কিশোৰৰ বাবে বহুত কৰিছে, এবাৰ মোক কৰিবলৈ দিয়ক। আপুনি বিশ্বাস ৰাখক, আমাৰ মূৰৰ ওপৰত চলি থকা এই ধুমুহা জাকক মই এজাক ভাল লগা বৃষ্টিলৈ পৰিণত কৰিম। আমি তাত তিতিম, হাঁহিম, নাচিম, সকলো কৰিম। কেৱল আপোনালোকে মোক এটা সহায় কৰক,
লুনা, তই যি ক মই তাকেই কৰিম বীৰণা। আপোনালোকে মাথো মোৰ জীৱক বিচাৰি উলিয়াওক। মই সামিৰক লৈ কিশোৰক বাহিৰলৈ লৈ যাম। মই যাম, তাক মোৰ চিনাকি মানুহ আছে। নালাগে বৰ্মা, মোৰ ওপৰত বিশ্বাস ৰাখক, মই কিশোৰক সুস্থ কৰি আনিম। ছোৱালীজনী মা, মোৰ ওপৰত বিশ্বাস ৰাখক, মই কিশোৰক সুস্থ কৰি আনিম। নাকান্দিব আৰু নাকান্দিব, মইতো আৰু কেতিয়াও নাকান্দো। জীৱনত মানুহে কষ্ট পালে যিমান কান্দে, মই এই এটা মাহতে কান্দিলোঁ। আৰু চকুৰ পানী নাই। আপোনালোকে মাথো মোৰ জীৱ বিচাৰি উলিয়াওক। বাকী সকলো মই কৰিম। নাকান্দিব বৰ্মা, বাইদেউ ইয়াত পানী দিবচোন। হয়, আনি আছো। বিষাইছে,
একেদৰ ছোৱালীজনী মান ৰুমৰ ভিতৰৰ পৰা আহিছে, কিন্তু চিঞৰিছে কিয়? Every steam.